বন্ধুসকল এতিয়া ৰাতিপুৱাৰ টাইম এনেকৈ আহিছোঁ এতিয়া দহটামান বাজিছে আৰু বৰ্তমান শ্ৰী ৰামৰ মন্দিৰৰ কাষৰ ঘৰলৈ যাই আছোঁ আৰু কালি যে দৰ্শন কৰিছোঁ আজিও যাই আছোঁ একবাৰ দৰ্শন কৰিম বুলি ভাবিছোঁ কালি এনেকুৱা ভিৰ এতিয়াও ভিৰ হ'ব ৰাতিপুৱাৰ টাইম মানুহবিলাক বহুত আহি আছে আৰু সকলো ভিডিঅ'বিলাক চাব আপোনালোকে প্লিজ শ্বেয়াৰ কৰি দিব ভিডিঅ'বিলাক আৰু এজনে মোৰ চেনেলটো সকলোৱে আৰু ভিডিঅ'বিলাক আপোনালোকে প্লিজ শ্বেয়াৰ কৰি দিব ভিডিঅ'বিলাক কোনো শ্বেয়াৰ কৰা নাই এতিয়ালৈকে আজিও যাই আছোঁ গেটেদি যোৱাকালি দেখাইছোঁ আপোনালোকক গেটৰ ফ্ৰণ্টৰ গেটটো আজিও যাই আছোঁ আপোনালোকে চাব ভিডিঅ'বিলাক প্লিজ শ্বেয়াৰ কৰি দিব আপোনালোকক বেক কেমেৰাটো মাৰি দেখাই আছোঁ আপোনালোকক ইয়াৰ পৰা বহুত দূৰ হয় বহুতখিনি ভিতৰত যাব লাগে আৰ্ট কৰি দিছে কি ধুনীয়াকৈ এনেকুৱাকৈ আৰ্ট কৰি দিছে প্ৰভু শ্ৰীৰাম ইফালেও আৰ্ট কৰি আছে খুটাবিলাক কি ধুনীয়াকৈ দিছে জয় শ্ৰীৰাম জয় শ্ৰীৰাম সকলোতে লিখি লিখি দিছে এনেকুৱাকৈ সকলো জেগা দোকান কিন্তু বহুত হৈছে ইয়াৰ ইনকামৰ পথ পূৰা আৰু ইয়াৰ মানুহ ক'ৰ ক'ৰ মানুহে কি কৰি আছে একদম মানে মাথা বেয়া হৈ যাব চব এইগিলাখান ৰাজস্থানী ক'ৰবাৰ কিবা আহি বিজনেছ আৰম্ভ কৰিয়ে দিলে তাতে আৰু পূৰা এইটো লতা মংগেশকাৰৰ হেৰি হয় যোৱাকালি ভিডিঅ' এটাত দেখাইছোঁ মই এইটো মানুহ চাওক ইয়াত চেলফি উঠা মানুহ কিমান আছে বন্ধুসকল মই এটা খালোঁ ফ্ৰীতে ভাত আৰু চানা চানাডাল ভিতৰ আৰু ভিতৰ হয় ফ্ৰীতে ভোজন পায় সকলো ব্যৱস্থা কৰি দিছে ভাল লাগিছে এনেকৈ হয় চবে ভোজন কৰিছে খাইছে আপোনালোকে আইনা চানা দিয়ে চব দিয়ে আৰু কোনো টেনশ্যন নাই কিনি খালেও হ'ব পাৰে কোনো ফালে ভেজাল নাই আৰু জয় শ্ৰীৰাম বন্ধুসকল ইফালে যায় প্ৰভু শ্ৰীৰামৰ ভক্ত হনুমান মন্দিৰ এইফালে আছে হয় আজি তাতে দৰ্শন নকৰোঁ আজি প্ৰভু শ্ৰীৰামৰ তাত ডাইৰেক্ট যাম তাত দৰ্শন কৰিম একবাৰৰ বাবে এতিয়া যাই আছোঁ প্ৰভু শ্ৰীৰামৰ তাত দৰ্শন কৰিব আৰু কেতিয়া আহিব পাৰোঁ কোনো সঠিক নাই ঠিকনা যদি ভাগ্যত থাকে আকৌ এবাৰ আহিম এইবাৰ আহিলোঁ চাইকেল মাৰি নেক্সটবাৰ আহিলে হয়তো ট্ৰেইনত বা ট্ৰেইনতে আহিম বা লগ সংগে ওলালে আকৌ নেক্সট যাম বুলি ভাবি আছোঁ জগন্নাথ মন্দিৰ ইয়াৰ পিছত জগন্নাথ মন্দিৰ যাম বুলি বহুত আশা কৰি আছোঁ আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব যাতে মই ভালদৰে ঘূৰি আহিব পাৰোঁ আৰু আপোনালোকে মোৰ চেনেলটো যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব মানুহ চাওক কিমান মানুহ হাজাৰ হাজাৰ যাত্ৰী ক'ৰ ক'ৰ পৰা আহিছে হিচাপ নাই য'তে বেছি ত'তে ভাণ্ডাৰ লগাই দিছে ফ্ৰীতে খানা সকলোৱে খাব পাৰে কোনো কথা নাই কিনিও খাব পাৰে সকলোৱে আপোনালোকে আহিব দৰ্শন কৰিব ইয়াত বহুত ভাল লাগছে কম এটা ভাল লাগছে লগত যদি কোনোবা থাকিলে আৰু ভাল লাগিলে দুদিনমান থাকিব পাৰিলোঁ হয় কিন্তু মই ইয়াৰ পৰা কালি যাই আছোঁ ইয়াৰ পৰা নোৱাৰা অকলে সেইটো কাৰণে ইয়াৰ পৰা কালি যাই আছোঁ
আপোনালোকে ভিডিওবিলাক চাব, শেয়াৰ কৰি দিব। তেনেকৈ আহি আছোঁ বন্ধুসকল, ভক্তজন পুৰা সবাই ওলাই ওলাই আহি আছে আৰু এতিয়া ভিৰ হ'ব, অলপ পিছত বহুত ভিৰ হ'ব। তাত সময়ো বেছি হোৱা নাই, 10টামান বাজিল থাকে। তেনেকুৱা আহি আছোঁ, ভক্তজন আহি আছে, যাই আছে, দৰ্শন কৰি আছে, ৰাতি 2টা বজালৈকে থাকে। বন্ধুসকল, যাই আছোঁ এনেকৈ ভক্তগণৰ মাজে মাজে, আৰু যোনে যি যেনেকৈ পাইছে সেনেকৈ আহি আছে, দৰ্শন কৰি আছে। আৰু টিকা লগোৱা নাই, টিকাটো লগাই ল'ব লাগিব। টিকা লগাই ল'লে মন্দিৰততো নাপায় বাৰু, এইবিলাক বাহিৰতে টিকা লগাইছে চবে। একবাৰ টিকা লগালে 10 টকাকৈ দিব লাগে, তেনেকুৱা বহুত আছে। আৰু এনেকুৱা টিকা লগোৱা মানুহ যে কিমান আছে, আৰু চব বাচ্চা বাচ্চা হয়, মানে দিনটোত কিমান পইচা পাম পায় হিচাপ নাই, দিনটোত টিকা লগায় যদি 100জন মানুহ কৰিছে টিকা, কিমান পইচা পাব আপোনালোকে নিজে ভাবিব। এনেকুৱা হয় দিনটোত 1000-2000 তেনেকুৱা ইনকামৰ পথ এটা বহুত উঠে, ইনকামৰ পথ। এতিয়া আমাৰ বাৰু অসমৰ মানুহে তো এইবিলাক মৰে বোলে লাভ কৰে, সকলো ভিডিঅ'বিলাক চাই থাকিব, আপোনালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব সকলোকে, জয় শ্ৰীৰাম, জয় শ্ৰীৰাম। মানুহ চাওক, মানুহৰ ভিৰ, ৰাতিপুৱাৰ টাইম আৰু ভিৰ মাৰিব, আৰু ভিত্তি মাৰিব, যিমানে দেৰি হৈ যায় সিমানে ভিৰ মাৰিব, ৰাতিপুৱালৈকে অলপ কমি যায় আৰু। হেল্ল'